অসমবাসীৰ বাবে এটা ভাল খবৰ। বাছ সেৱাৰ ক্ষেত্ৰত এক নতুন পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। পোনপ্ৰথমবাৰৰ বাবে হোটেল ৰেডিশ্যন ব্লুত মুকলি কৰা হ'ল এটা এপ, যাৰ নাম হৈছে চলো এপ। এই এপৰ জৰিয়তে অতি সহজতে আপুনি বুক কৰিব পাৰিব বাছৰ টিকেট। এই সেৱা লাভ কৰিবৰ বাবে অসম ৰাজ্যিক পৰিবহণ নিগমৰ পৰা প্ৰথমে আপুনি ল'ব লাগিব এখন স্মাৰ্ট কাৰ্ড। যিমান দিনলৈ দৰকাৰ সিমান দিনৰ বাবে প্ৰয়োজন অনুসৰি আপুনি ল'ব পাৰিব স্মাৰ্ট কাৰ্ডখন, আৰু তাৰ পাছতেই ডাউনলোড কৰিব লাগিব চলো এপ। আৰু ইয়াৰ লগে লগে আপুনি বুক কৰিব পাৰিব বাছৰ টিকেট। কেৱল এয়াই নহয়, বাছৰ সময়, লোকেশ্যন আৰু লাইভ ট্ৰেকিঙো উপলব্ধ হ'ব সেই এপটোত। শুকুৰবাৰে সেই এপটো মুকলি কৰিলে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। এই চলো এপছ যিটো ইয়াতে ৰিলিজ কৰা হ'ল, গতিকে এইটোৰ জৰিয়তেদি আজি আমাৰ ৰাইজে যে কাৰ্ডৰ জৰিয়তেদি বাছত টিকেট ল'ব পাৰিব, বাছখন কোনটো ষ্টপেজত কোন সময়ত ৰ'ব সেইটো খবৰ পাব পাৰিব, আৰু তেওঁলোকৰ নিজৰ মোবাইলৰ জৰিয়তেদি তেওঁলোকে টিকেট বুকিং কৰিব পাৰিব। গতিকে এইটো এটা ভাল, এইটো নতুন প্ৰথমবাৰৰ বাবে অসমত হৈছে, আৰু এইটো সমগ্ৰ অকল চিটি গুৱাহাটী চিটিতে চিটিতে নহয়, এইটো সমগ্ৰ অসমতে এই চিষ্টেমটো আজিৰ পৰা আৰম্ভ হ'ব। আৰু সকলোৱে এখন ইয়াতে স্মাৰ্ট কাৰ্ড ল'ব লাগিব, সেই কাৰ্ডখনৰ জৰিয়তে তেওঁলোকে নিজৰ ঘৰৰ পৰা সবখিনি কৰিব পাৰিব। ৰাজ্য চৰকাৰৰ এই পদক্ষেপক এতিয়া আদৰিছে সকলোৱে। এই ভাল খবৰৰ পাছতে যেন স্মাৰ্ট চিটি বনোৱাৰ দিশত এখোজ আগবাঢ়িল ৰাজ্য চৰকাৰ। ব্যুৰো ৰিপৰ্ট, টাইম 8।